আহোমসকলৰ ৰাজত্বকালত যোনখিনি কইনছ ব্যৱহাৰ কৰা হৈছিল এই কইনছখিনিক আহোম কইনছ বুলি কোৱা হয়। চুকলেংমুং গৰগৈয়া ৰজাই প্ৰথম আহোম কইনছ ব্যৱহাৰ কৰাৰ কথা উল্লেখ পোৱা যায়। কিন্তু তেওঁৰ আগত বামুণী কোঁৱৰ বা চুদাংফাৰ আগতেই আহোম কইনছৰ যে মানে বনোৱা হৈছিল আহোম কইনছখিনি এইখিনি কথা উল্লেখ পোৱা যায়। আৰু আহোম কইনছবিলাক প্ৰধানকৈ আহোম, দেৱনাগৰী আৰু আছামিজ এনেকুৱা তিনিটা স্ক্ৰিপ্টত উল্লেখ আছিলে। কিন্তু তথাপিও মাজে মাজে তেওঁলোকে বেলেগ স্ক্ৰিপ্টৰ কইনছ তেওঁলোকে আহোমসকলে ৰুল কৰোঁতে তেওঁলোকৰ ব্যৱহাৰ কৰিছিলে। তেওঁলোকৰ চুকলেংমুঙৰ দিনৰ যোনখিনি কইনছ আছিলে সেইখিনিত আহোম কইনছ মানে সেইখিনি আহোম লেংগুৱেজত আছিলে আৰু প্ৰতাপসিংহৰ দিনৰ কইনছখিনি সংস্কৃতত আছিলে। কিন্তু প্ৰতাপসিংহৰ পাছত আকৌ আহোম কইনছ ব্যৱহাৰ কৰিছিলে। তাৰপাছতে কি হ'ল, আহোম স্ক্ৰিপ্টৰ কইনছ, তাৰপিছত ৰুদ্ৰসিংহৰ দিনত আকৌ সংস্কৃত স্ক্ৰিপ্ট ব্যৱহাৰ কৰিছিলে কইনছবিলাকত। কিন্তু ৰাণী ফুলেশ্বৰীয়ে প্ৰথম পাৰ্চিয়ান স্ক্ৰিপ্টৰ তেওঁ কইনছ ব্যৱহাৰ কৰিছিলে। আকৌ ৰাজেশ্বৰ সিংহই কি কৰিছিলে, ৰাজেশ্বৰ সিংহই যোনখিনি কইনছ তেওঁলোকে ইছ্যু কৰিছিলে সেইখিনি কইনছ পাৰ্চিয়ান আৰু দেৱনাগৰী দুয়োটা স্ক্ৰিপ্টতে তেওঁ ইছ্যু কৰিছিলে। আৰু আহোম কইনছবিলাক অক্টাগনেল শ্বেপৰ আছিলে আৰু আহোম কইনছবিলাকত তেওঁলোকৰ আহোম গডৰ ইমপ্ৰেশ্যন পোৱা যায় আৰু হিন্দু গডৰ ইমপ্ৰেশ্যন পোৱা যায়। চুহুংমুঙৰ দিনৰ যোনখিনি কইনছ আছে তা সেইখিনি কইনছত আহোম গডৰ ইমপ্ৰেশ্যন আছে। কিন্তু বাকী যোনবিলাক কইনছ পোৱা গৈছে মানে উল্লেখ পোৱা যায় সেইখিনিত হিন্দু গডৰ শিৱা, ৰামা, হৰগৰি এনেকুৱা ইমপ্ৰেশ্যন থকা কইনছ পোৱা যায়। আৰু আহোম কইনছবিলাক ইণ্ডিয়ান ষ্টেণ্ডাৰ্ডত 1 তলা বা 96 ৰুটি এনেকুৱা গোল্ড কইনছ বা বেলেগ মেটেলৰ কইনছ পোৱা যায়। প্ৰথম ৰুদ্ৰসিংহই হাফ এণ্ড কোৱাৰ্টাৰ ৰুপি কইনছ ইণ্ট্ৰডিউচ কৰিছিলে। তাৰ আগতে মানে ইয়াতকৈ সৰু কইনছ ব্যৱহাৰ হোৱা নাছিলে। ৰুদ্ৰসিংহৰ দিনতে হাফ আৰু কোৱাৰ্টাৰ ৰুপি কইনছ ব্যৱহাৰ কৰিছিলে। তাৰপাছত 12 আৰু 6 ৰুটি কইনছ শিৱসিংহই ব্যৱহাৰ কৰিছিলে। তাৰপাছতে 3 ৰুটিৰ কইনবিলাক গৰীনাথ সিংহই ব্যৱহাৰ কৰিছিলে। তাৰপিছতে এটা ৰেগুলাৰ গোল্ড কাৰেঞ্চি এইটো ইণ্ট্ৰডিউচ কৰিছিলে শিৱসিংহই। কিন্তু আহোমসকলে কোনো কপাৰ কইনছ ব্যৱহাৰ কৰাৰ উল্লেখ পোৱা নাযায়। এই কথাখিনি যোগিনী তন্ত্ৰটো অলপ উল্লেখ আছে আহোমৰ কইনছৰ বিষয়ে। কিন্তু তেওঁলোকে যে অকল অক্টাগনেল শ্বেপৰে ব্যৱহাৰ কৰিছিল তেনেকুৱা নাই। ফুলেশ্বৰী কোঁৱৰে স্কুৱাৰ আৰু ৰাজেশ্বৰ সিংহই বেলেগ শ্বেপ ব্যৱহাৰ কৰা উল্লেখ পোৱা যায় আহোম কইনছৰ ক্ষেত্ৰত।